নমস্কার, স্বাগতম জানাইছো। আপুনি চাই আছে বিয়লিৰ খবৰ আৰু এই মুহূৰ্তত আৰম্ভণিতে ব্ৰেকিং নিউজ। দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত ভূমি কেলেংকাৰী পোহৰ লৈছে। অভিযোগৰ পিছতে ক্ৰাইম ব্ৰাঞ্চে তাত অভিযান চলালে আৰু দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ৰ ডিটিপি অপাৰেটৰক আটক কৰা হৈছে। চাইবাৰ সেলৰ জৰিয়তে ডিটিপি অপাৰেটৰজনক ধ্ৰুৱজ্যোতি বৰ্মনক আটক কৰিছে। ভূমিৰ অনলাইন নামজাৰিৰ নামত ভয়ংকৰ জালিয়াতি কৰিছিল। অনলাইন প্ৰবঞ্চনাত বৃহৎ চক্ৰ এটা জড়িত থকাৰ সন্দেহ কৰা হৈছে যে এজনেই নহয় ডিটিপি অপাৰেটৰজনক উপৰিও হয়তো আৰু বহুজন জড়িত হৈ থাকিব পাৰে। খেলি মেলি তেনেকৈ হয়তো কম্পিউটাৰত এণ্ট্ৰি কৰাৰ পূৰ্বে খেলি মেলি তাত কৰিছিলে, ভয়ংকৰ জালিয়াতি তাত কৰিছিল। ৰাজহচক্ৰ বিষয়াৰ চহী জালিয়াতি কৰি মাটিৰ নাম জাৰি কৰাৰ দৰে ঘটনা সংঘটিত হৈছে আৰু এই কেলেংকাৰী পোহৰ লোৱাৰ লগে লগে স্বাভাৱিকতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ৰাজহচক্ৰ বিষয়া পাপু গগৈয়ে দাখিল কৰিছিল এজাহাৰ আৰু এজাহাৰত বিভিন্ন চৰকাৰী কাৰ্যালয়ত লগ ইন কোড উল্লেখ কৰা হৈছে। এজাহাৰ দাখিলৰ পিছতে পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। এজাহাৰৰ ভিত্তিত আৰম্ভ হৈছে ক্ৰাইম ব্ৰাঞ্চৰ অভিযান। ক্ৰাইম ব্ৰাঞ্চে বিভিন্ন দিশ তন্নতন্নকৈ পৰীক্ষা নিৰীক্ষা আৰম্ভ কৰিছে। ৰাজহচক্ৰ কাৰ্যালয়ৰ কেইবাজনো কৰ্মচাৰীক এতিয়া জেৰা কৰা হৈছে। দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত ভূমি কেলেংকাৰী আৰু এলাপেচা কেলেংকাৰী নহয়, তাত নামজাৰি কেনেকৈ কৰা হৈছিলে, এই এটা ভয়ংকৰ এটা ডাঙৰ এটা ভূমি কেলেংকাৰী এটা সংঘটিত হৈছিল আৰু ইয়াত হয়তো এটা ডাঙৰ চক্ৰ হৈ জড়িত হৈ থাকিব পাৰে। দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত এই যি ভূমি কেলেংকাৰী, ইয়াৰ অভিযোগৰ পিছতে ক্ৰাইম ব্ৰাঞ্চে অভিযান চলালে। ভূমি কেলেংকাৰীৰ অভিযোগ দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত আৰু তাৰ পিছতে অভিযোগ উত্থাপনৰ পিছতে ক্ৰাইম ব্ৰাঞ্চৰ অভিযান আৰম্ভ হৈছে। দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ৰ ডিটিপি অপাৰেটৰ এজনক আটক কৰিছে। চাইবাৰ চেলৰ জালত পৰিছে ক্ৰাইম ব্ৰাঞ্চৰ ডিটিপি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মন। ভূমিৰ অনলাইন নামজাৰিৰ নামত সেই এটা প্ৰক্ৰিয়া থাকে, প্ৰক্ৰিয়াটো আচলতে দীঘলীয়া আৰু সেই ভূমিৰ অনলাইন নামজাৰি কৰা যিটো ব্যৱস্থা বা যি প্ৰক্ৰিয়া, সেইখিনিতে সুৰুঙা উলিয়াই তাত ভয়ংকৰ জালিয়াতি কৰিছিল। ডিটিপি অপাৰেটৰৰ জৰিয়তে জালিয়াতি হৈছিল। অনলাইন প্ৰবঞ্চনাত বৃহৎ চক্ৰ এটা জড়িত থকাৰ সন্দেহ কৰা হৈছে। ৰাজহচক্ৰ বিষয়াৰ চহী জালিয়াতি কৰি মাটিৰ নাম জাৰি কৰা হৈছিলে অনলাইন যোগে আৰু ৰাজহচক্ৰ বিষয়া পাপু গগৈ দাখিল কৰিছিল ইয়াৰ বিৰুদ্ধে এজাহাৰ। অধিক জানিম, সংযুক্ত হৈছো আমাৰ উৎপল হালৰ সৈতে ফোন যোগে। উৎপল, শেহতীয়া আপডেট কি আছে? হয় ছাৰ গীতাশ্ৰী, আমি উল্লেখ কৰিব লাগিব যে সচৰাচৰ কোৱা হয় যে ভূমাফিয়াই মাটি দখল কৰে বা মাটিসমূহ হস্তান্তৰ কৰে। এইবাৰ তাতোকৈ ডাঙৰ কথা হৈছে যে চৰকাৰী কাৰ্যালয়ৰ পৰা আচলতে ভূমিসমূহৰ বেদখলৰ কাৰ্য এটা চলি আছিলে আৰু এই কথা পোহৰলৈকে আহিছিলে। দিছপুৰ ৰাজহচক্ৰ বিষয়াগৰাকীয়ে 1 নৱেম্বৰত এখন চাইবাৰ যি চেল আছে অৰ্থাৎ ক্ৰাইম ব্ৰাঞ্চৰ পাণবজাৰত থকা কাৰ্যালয়ত এজাহাৰ দাখিল কৰিছিলে আৰু এজাহাৰৰ পিছতে ক্ৰাইম ব্ৰাঞ্চে এতিয়ালৈকে 3 বাৰকৈ বশিষ্ঠত থকা দিছপুৰ ৰাজহচক্ৰ বিষয়া কাৰ্যালয় তেখেতসকলে চাইছিলে আৰু চোৱাৰ পিছত প্ৰায় 6টা লগ ইন কোড পাইছিল, য'ত 4টাহে দিছপুৰ চাৰ্কল অফিচৰ কম্পিউটাৰ আছে, 4টাৰ জৰিয়তেহে সেইসমূহ লগ ইন কৰিব পাৰি। তাৰ বিপৰীতে অন্য 2টা কম্পিউটাৰ লগ ইন পাইছে, যি পাছকোড যদিহে চোৱা যায় অকল চৰকাৰী কাৰ্যালয়তহে থাকে। সেই 2টা কোড ইন ক'ৰ পৰা লগ ইন হৈছিলে, এই সকলো তথ্যত কোন কোন লোক জড়িত আছিলে, চাইবাৰ নামে 1 সপ্তাহ আগৰে পৰা এইসমূহ তন্নতন্নকৈ পৰীক্ষা কৰিছিলে আৰু পৰীক্ষাৰ অন্তত যিহেতু ৰাজহচক্ৰ বিষয়াগৰাকী পাপু গগৈ এজাহাৰ দাখিল কৰিছিলে আৰু এজাহাৰৰ অন্তত ইতিমধ্যে এজনক কৰায়ত্ব কৰিছে আৰু আন 3জনক কিন্তু ইতিমধ্যে সোধপোছ কৰি আছে। আৰু যদি আমি প্ৰসংগতে কওঁ কেনেদৰে তেখেতসকলে ভূমি জালিয়াতি কৰিছিলে বা চহী জালিয়াতি কৰিছিলে, যিহেতু চাৰ্কুল অফিচাৰ গৰাকী এটা চহী থাকে, নিৰ্দিষ্ট এটা চহী থাকে, বাটোৱাৰা কৰিব লাগিলে বা নামজাৰি কৰিব লাগিলে বা অন্যান্য যিসমূহ NOK চাৰ্টিফিকেট থাকে, এইসমূহ চাৰ্টিফিকেটৰ কাৰণে মানুহে এটা দীঘলীয়া প্ৰচেছত যাব লাগে আৰু অন্তত দীঘলীয়া প্ৰচেছ হোৱাৰ পিছতে সেই NOK চাৰ্টিফিকেট বা মাটি নামজাৰিয়ে হওক বা মাটিৰ পত্তাসমূহ পায় আৰু তাত কিন্তু এজন ৰাজহচক্ৰ বিষয়াৰ চহী অতিকৈ প্ৰয়োজনীয় আৰু সেই চহীটো সম্পূৰ্ণ হ'লেহে তেনেধৰণৰ চাৰ্টিফিকেটখন লাভ কৰিব পাৰে। কিন্তু তাৰে যিখন চহী থাকে বা সেই চহীটো তেখেতে জালিয়াতি কৰিছিলে আৰু কম্পিউটাৰে জালিয়াতি কৰি একাংশ ভূমাফিয়াৰ এই চক্ৰত পৰি ধ্ৰুৱ বৰ্মনে বিভিন্ন জনৰ লোকৰ পৰা সেই চহীটো টেম্পাৰিং কৰিছিলে আৰু টেম্পাৰিং কৰাৰ কথা তেখেতে 6টা কম্পিউটাৰ লগ ইনত পোৱা গৈছে, য'ত এটা চহী অকল চাৰ্কল অফিচাৰে যিটো কম্পিউটাৰ ব্যৱহাৰ কৰে সেই তাতহে থাকিব লাগে, তাৰ বিপৰীতে অন্য 5টা কম্পিউটাৰত কিন্তু তেওঁৰ সেই চহীসমূহো টেম্পাৰিং কৰা হৈছিলে। এতিয়ালৈকে আৰু কিমানজনক সোধা পোছা কৰি আছে উৎপল? হয় ছাৰ, মই উল্লেখ কৰিছোঁ এজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু সমান্তৰালভাৱে আন 3জন কম্পিউটাৰ অপাৰেটৰক ইতিমধ্যে আটক কৰা হৈছে আৰু তেখেতসকলক সোধপোছ কৰি আছে। আৰু এইখিনিতে উল্লেখ কৰিব লাগিব যিহেতু 6টাকৈ কম্পিউটাৰ কথা উল্লেখ কৰি দিছে, এটা কম্পিউটাৰতে নিজৰ চহী থাকে চাৰ্কুল অফিচাৰ বা যিটো কম্পিউটাৰে কামখিনি সম্পাদিত কৰিব পাৰি, অৰ্থাৎ অন্য যি 5টা কম্পিউটাৰ আছে সেই 5টা কম্পিউটাৰ কিন্তু 2টা আমাৰ ওচৰত নিশ্চিত তথ্য আছে যে এটা কিন্তু যি জিলা প্ৰশাসনত কম্পিউটাৰ আছে তাৰো কিন্তু তাত কিন্তু লিংক পোৱা গৈছে। এইখিনিতে উল্লেখ কৰিব লাগিব ৰাজহচক্ৰ বিষয়াগৰাকীয়ে গোচৰ ৰুজু কৰাৰ পিছতে কিন্তু যদিহে চোৱা যায় ৰাজহচক্ৰ বিষয়া
বিষয়গৰাকীয়ে তাত স্পষ্টভাৱে উল্লেখ কৰিছে যে মোৰ কাৰ্যকালৰ সময়ত এই দুমাহৰ ভিতৰত যিসমূহ যদি নথি পত্ৰ পোৱা যাইছে তাৰ বাবে কিন্তু মই দায়ী নহয়। মোৰ চহী হয়তো বেলেগে টেম্পাৰিং কৰি যিহেতু চহী মাৰিছে, এই সময়ছোৱাত নামজাৰিকে ধৰি বা বাটোৱাৰাৰ যি ধৰণৰ ঘটনা সংঘটিত হৈছে তাৰ বাবে কিন্তু কোনো কাৰণে দায়ী নহয় বুলি উল্লেখ কৰিছে। আৰু তাতোকৈ ডাঙৰ কথাটো হৈছে যে যিগৰাকী ৰাজচক্ৰ বিষয়া পাপু গগৈয়ে গৈ গোচৰ ৰুজু কৰাৰ পিছতে কিন্তু একাংশ যি এই ধৰণৰ শক্তিশালী চক্ৰ আছে, শক্তিশালী চক্ৰ ইয়াত এটা কথা নিশ্চয়কৈ এটা কথা ওলাই পৰিছে যে ক'ৰবাত ইয়াত মাটিৰ দালাল জড়িত হৈ থাকিব পাৰে প্ৰথম কথা। আৰু দ্বিতীয়তে উৎপল, ইয়াত এই এজাহাৰখন কেতিয়া দিছিলে বা কিমান দিন হ'ল? সেই কথা যদি মই কবলৈ যাওঁ, 1 নৱেম্বৰত গোচৰ ৰুজু কৰিছিলে আৰু ইয়াতে যে মাটিৰ দালাল চক্ৰ জড়িত হৈ আছে, এটা প্ৰভাৱশালী চক্ৰ জড়িত হৈ পৰিছে, সেয়া কিন্তু জল জল পথপৰ হৈ পৰিছে। কাৰণ তাত মই এটা কথা উনুকিয়াব লাগিবই, কাৰণ 1 নৱেম্বৰত গোচৰ ৰুজু কৰিছিলে আৰু আজি যদি চোৱা যায় 16 নৱেম্বৰ বা এই 16টা দিনৰ ভিতৰতে গোচৰ ৰুজু কৰাৰ পিছতে যদি চোৱা যায় এইগৰাকী যিগৰাকী পাপু গগৈ ইয়াতে দায়িত্ব লৈছিলে দিছপুৰ ৰাজচক্ৰ কাৰ্যালয়ত মাত্ৰ দুমাহ হৈছিলে আৰু গোচৰ ৰুজু কৰাৰ কথা গম পায়ে লগে লগে তেওঁক পৰহি নিশাৰ ভিতৰতে তেওঁক ট্ৰেঞ্চফাৰ অৰ্ডাৰ দিয়া হৈছে। অৰ্থাৎ তাৰপৰাই জল জল পথ বিভিন্ন ধৰণেৰে হৈছে আৰু এই কোন চক্ৰ ইয়াত জড়িত হৈ আছে নিশ্চয়কৈ হয়তো আৰক্ষী সোধা পিছত আৰু কিছু কথা পোহৰলৈ আহিব। বিদায় লৈছো আপোনাৰ পৰা, ধন্যবাদ উৎপল। আৰু যি 6টাকৈ কম্পিউটাৰৰ কথা কোৱা হৈছে, ৰাজচক্ৰ বিষয়া পাপু গগৈ দাখিল কৰিছিল এজাহাৰ আৰু এজাহাৰত বিভিন্ন চৰকাৰী কাৰ্যালয়ত লগ ইন কোড উল্লেখ কৰা হৈছে। এজাহাৰ দাখিলৰ পিছতে পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। এজাহাৰৰ ভিত্তিতেই আৰম্ভ হৈছে ক্ৰাইম ব্ৰাঞ্চৰ অভিযান। ৰাজচক্ৰ কাৰ্যালয়ৰ কেইবাজনো কৰ্মচাৰীক জেৰা কৰা হৈছে। এতিয়ালৈকে কম্পিউটাৰ অপাৰেটৰ 3জনক জেৰা কৰিছে।